Hello friends, welcome back to my YouTube channel. So বনমানিকল চেনেলটি অন্য এক নতুন ভিডিও আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। So friends, আপোনালোকৰ SSC যিকোনো এডভাৰটাইজমেন্ট বা নোটিস বা যিকোনো পদৰ এপ্লাই বা এডমিট কাৰ্ড ৰিজাল্ট ইত্যাদিকে ধৰি আমি ssc.nic.in ওয়েবসাইটত গৈ মেলি আপোনালোকে সকলো ধৰণৰ কাম কৰিবলৈ পাৰিছো, কিন্তু বৰ্তমানে SSC ফালৰ পৰা এটা নতুন ওয়েবসাইট মুকলি কৰি দিয়া হৈছে আৰু এই ওয়েবসাইটৰ নাম হৈছে আপোনালোকৰ ssc.gov.in আৰু বনমানিকল এই ওয়েবসাইটলৈ গৈ মেলি আপোনালোকে SSC যিকোনো এডভাৰটাইজমেন্ট বা নোটিস বা ইয়াৰ আপোনালোকৰ যিকোনো পদৰ এপ্লাই আৰু পদৰ এপ্লাই লগতে তাৰ এডমিট কাৰ্ড ৰিজাল্ট সকলো ধৰণৰ আপোনালোকে SSC ফালৰ পৰা সকলো ধৰণৰ কাম আপোনালোকে কৰিবলৈ পাৰিব। সো আপোনালোকে আৰু বৰ্তমানে যেটো ssc.gov.in যেটো ওয়েবসাইট খুলি দিয়া হৈছে সেই ওয়েবসাইট গৈ মেলি আপোনালোকে OTR তথা ওয়ান টাইম ৰেজিষ্ট্ৰেচন আপোনালোকে কৰিবলৈ লাগিব। ওয়ান টাইম ৰেজিষ্ট্ৰেচন কৰাৰ পিছতে আপোনালোকে যিকোনো পদত এপ্লাই কৰি ল'বলৈ আপোনালোকে পাৰিব। সো বনমানিকল কেনে ধৰণে আপোনালোকে OTR তথা ওয়ান টাইম ৰেজিষ্ট্ৰেচন কৰিব আৰু কেনে ধৰণে আপোনালোকে যিকোনো পদত এপ্লাই কৰিব সবিশেষ আপোনালোকে জানি ল'বলৈ পাৰিব। আমাৰ এই ভিডিওটো শেষলৈকে চাই থাকিব আৰু বনমানিকল এইখিনিতে কওঁ যে যদিহে আমাৰ চেনেলটিলে প্ৰথমবাৰ ভিজিট কৰিছে তেনে প্লিজ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব। লগত থকা যেটো বেল আইকন সেইটো আপোনালোকে ক্লিক কৰি ৰাখিব, যেতিয়া আমি এনে ধৰণৰ চাকৰি ৰিলেটেড ভিডিওসমূহ আপলোড কৰিছো সেই ভিডিওসমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব। ফ্ৰেন্ডছ, আপোনালোকে SSC যিকোনো পদত এপ্লাই কৰিবৰ কাৰণে বা OTR কৰিবৰ কাৰণে ওয়ান টাইম ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে আপোনালোকে ভিডিওটো ডেসক্ৰিপচনলৈ যাব। ভিডিওটো ডেসক্ৰিপচনত এটা অফিচিয়েল ওয়েবসাইট বুলি লিংক দিয়া হৈছে, তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব। সো তাৰ পিছতে ওপৰত দেখিছে যে আপোনালোকে লগইন অৰ ৰেজিষ্ট্ৰেচন বুলি দিয়া হৈছে, আপোনালোকে সেই লগইন অৰ ৰেজিষ্ট্ৰেচন আপোনালোকে ক্লিক কৰি দিব। সো তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব। সো তাৰ পিছতে আপোনালোকৰ তাত ক্লিক কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব। ইয়াতে OTR তথা ওয়ান টাইম ৰেজিষ্ট্ৰেচন অপচনটো আহি গৈছে। সো তাৰ পিছতে অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব। অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে কন্টিনিউ বুলি এটা অপচন পাব। আপোনালোকে সেই কন্টিনিউ অপচনত আপোনালোকে ক্লিক কৰি দিব। তো আপোনালোকে কন্টিনিউত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব। সো এটা আপোনালোকৰ ডু ইউ হ্যাভ এ আধাৰ কাৰ্ড, যদি আপোনালোকৰ আধাৰ কাৰ্ডখন আছে এটা ইয়েস দি দিব। সো তাৰ পিছতে আধাৰ কাৰ্ড নাম্বাৰটো দিব। সো তাৰ পিছত আপোনালোকে ভেৰিফাই আধাৰ কাৰ্ড নাম্বাৰটো ইয়াতে ক্লিক কৰি দিব আপোনালোকে। সো ইয়াতে ভেৰিফাই আধাৰ কাৰ্ড নাম্বাৰটো বহুৱাই কৰি ভেৰিফাই কৰি ল'ব। সো তাৰ পিছতে অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব। তো আপোনালোকে আধাৰ নাম্বাৰটো ভেৰিফাই কৰাৰ পিছত ইয়াতে আপোনালোকৰ নেমটো দিব, ক্যান্ডিডেট নেম এজ পাৰ মেট্ৰিকুলেশ্যন সাৰ্টিফিকেট। সো আপোনাৰ ক্লাছ 10ত যেনেকৈ আপোনালোকৰ সাৰ্টিফিকেটত যেনেকৈ আপোনাৰ নামটো আছে ইয়াতে আপোনালোকৰ নামটো বহুৱাই কৰি দিব। সো তাৰ পিছতে আপোনালোকৰ ভেৰিফাই ক্যান্ডিডেট নেম। সো তাৰ পিছতে ভেৰিফাই কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব আপোনালোকৰ সন্মুখত। সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস অহাৰ পিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস ওপেন হ'ব। ইয়াতে আপোনালোকৰ হ্যাভ ইউ এভাৰ চেঞ্জ নেম, ইয়াতে মোৰ নহয় গতিকে ন দি লৈছো। সো তাৰ পিছতে আপোনালোকৰ জেন্ডাৰটো ইয়াতে বহুৱাই কৰি দিব, সিলেক্ট কৰি ল'ব। জেন্ডাৰটো সিলেক্ট কৰাৰ পিছত ভেৰিফাই জেন্ডাৰ, আপোনালোকৰ জেন্ডাৰটো সিলেক্ট কৰি ভেৰিফাই কৰি ল'ব। সো তাৰ পিছত আপোনালোকৰ ডেট অফ বাৰ্থটো বহুৱাই কৰি দিব। তাৰ পিছত আপোনালোকে ভেৰিফাই ডেট অফ বাৰ্থটো আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো ভেৰিফাই কৰি ল'ব। সো তাৰ পিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব। অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ এটা নতুন ইন্টাৰফেস ওপেন হ'ব। তো ফ্ৰেন্ডছ, আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ এটা নতুন ইন্টাৰফেস আপোনালোকৰ সন্মুখত ওপেন হ'ব। ইয়াতে আপোনালোকৰ ফাদাৰ্স নেমটো বহুৱাই কৰি ল'ব। সো তাৰ পিছত পুনৰবাৰ আপোনালোকে বহুৱাই কৰি ফাদাৰ নেমটো ভেৰিফাই কৰি ল'ব। সো তাৰ পিছত মাদাৰ নেমটো ইয়াতে বহুৱাই কৰি ল'ব। মাদাৰ্স নেমটো বহুৱাই কৰি পুনৰবাৰ আপোনালোকে ভেৰিফাই মাদাৰ্স নেমটো আপুনি বহুৱাই কৰি ভেৰিফাই কৰি ল'ব। সো তাৰ পিছত আপোনাৰ মেট্ৰিকুলেশ্যন 10 ক্লাছৰ যিখন আপোনালোকৰ এডুকেশ্যন বৰ্ড হয় বৰ্ডটো ইয়াতে আপোনালোকে সিলেক্ট কৰি ল'ব। সো তাৰ পিছত আপোনালোকৰ ক্লাছ 10ৰ বৰ্ডটো সিলেক্ট কৰাৰ পিছত পুনৰবাৰ আপোনালোকৰ ক্লাছ 10ৰ বৰ্ডটো আপোনালোকে ইয়াতে ভেৰিফাই কৰি ল'ব। সো তাৰ পিছত আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব। অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এটা নতুন ইন্টাৰফেস ওপেন হ'ব। সো অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকৈ এটা ইন্টাৰফেস ওপেন হোৱাৰ পিছত ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰ বিচৰা হৈছে ক্লাছ 10ৰ। সো এটা আপোনালোকৰ ক্লাছ 10ৰ ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো বহুৱাই কৰি দিব। সো তাৰ পিছত ভেৰিফাই ৰোল নাম্বাৰ কৰি ল'ব। তাৰ পিছত আপোনালোকৰ ইয়াৰ অফ পাছিং দিয়া হৈছে, আপুনি কিমান চনত পাছ কৰিছে বহুৱাই কৰি ল'ব। সো তাৰ পিছতে আপোনালোকৰ ভেৰিফাই ইয়ৰ পাছিং, ইয়াতে আপোনালোকে ভেৰিফাই কৰি ল'ব পাছিং ইয়াৰটো। সো তাৰ পিছতে আপোনালোকৰ হাইয়েষ্ট লেভেল এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে, হাইয়েষ্ট আপোনালোকৰ কিমানখিনি আপোনালোকৰ অৰ্হতা আছে, ইয়াতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো হাইয়েষ্ট কিমান আছে আপোনালোকৰ ইয়াতে সিলেক্ট কৰি ল'ব। তো তাৰ পিছতে আপোনালোকে পুনৰবাৰ ভেৰিফাই কৰি ল'ব। তাৰ পিছতে ইয়াতে আপোনালোকৰ অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব।
অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এটা 13 নম্বৰতে আপোনালোকৰ কেণ্ডিডেটছ মোবাইল নম্বৰ বিচৰা হৈছে আপোনালোকৰ মোবাইল নম্বৰটো বহুৱাই কৈ দিব সো তাৰ পিছতে 14 নম্বৰতে আপোনালোকৰ ইয়াতে আপোনালোকৰ ইমেইল আইডিটো বিচৰা হৈছে আপোনালোকে ইমেইল আইডিটো ইয়াতে বহুৱাই কৈ দিব সো বন্ধুসকল ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো আৰু ইমেইল আইডিটো বহুৱাই কৈ দিব বহুৱাই কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াতে এনেকুৱা এটা ইয়াতে আপোনালোকে নিজৰ মোবাইল নম্বৰটো বিচৰা হৈছে নিজৰ মোবাইল নম্বৰ আৰু ইমেইল আইডিটো বহুৱাৰ পিছত নিজৰ মোবাইল নম্বৰটোলে OTP সেন্ড কৰি নিজৰ মোবাইল নম্বৰটো ভেৰিফাই কৰি ল'ব সো তাৰ পিছতে আপোনালোকে নিজৰ যেটো ইমেইল আইডি দিব সেই ইমেইল আইডিটোলে এটা OTP সেন্ড কৰিব OTP সেন্ড কৰাৰ পিছত এটা আপোনালোকে নিজৰ ইমেইল আইডিটো ইয়াতে ভেৰিফাই কৰি ল'ব সো তাৰ পিছতে সেভ এণ্ড নেক্সট যিটো অপচন আছে আপোনালোকে সেই সেভ এণ্ড নেক্সট অপচনত আপোনালোকে ক্লিক কৰি দিব সো তাৰ পিছতে আপোনালোকৰ সন্মুখত এনেকুৱা এটা নতুন ইন্টাৰফেস ওপেন হ'ব সো फ्रेंड्स আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব এটা সাকসেসফুল এটা অপচন আহিব সো তাৰ পিছত আপোনালোক ওকে বুলি যেটো এটা অপচনটো আছে আপোনালোকে ওকে বটনত ক্লিক কৰি দিব আপোনালোকে ওকে বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন আইডি হয় OTR তথা ওৱান টাইম ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনালোকে যেটো SSC ফালৰ পৰা এটা ৰেজিষ্ট্ৰেচন আইডি পাই যাব আপোনালোকৰ সেই ৰেজিষ্ট্ৰেচন আইডিটোৰ ওপৰত যেনেকৈ ইয়ৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ বুলি এনেকৈ অপচন এটা আহি যাব সেইটো আপোনালোকে ফটো মাৰি কৰি ৰাখিব অৰ্থাৎ আপোনালোকে সো ইয়াতে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ সেইটো নোট ডাউন কৰাৰ পিছত কন্টিনিউ বটনত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে কন্টিনিউ বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ হেল্ল কেণ্ডিডেট বুলি আহি গৈছে তলত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু পাছৱৰ্ড বুলি আহিছে সো বন্ধুসকল আপোনালোকৰ পাছৱৰ্ডটো ক'ত পাব সো আপোনালোকে এই ফৰ্মখন ফিল আপ কৰাৰ সময়ত আপোনালোকে যেটো মোবাইল নাম্বাৰ দিছিল বা যেটো ইমেইল দিছিল আপোনালোকৰ ইমেইলৰ থ্ৰু দি বা মোবাইল নাম্বাৰ থ্ৰু দি আপোনালোকৰ সেই মোবাইল নাম্বাৰটোলে SMS ৰ থ্ৰু দি এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ যাব আৰু সেই ৰেজিষ্ট্ৰেচন নাম্বাৰটোৰ লগতে আপোনালোকৰ এটা পাছৱৰ্ডটো তাতে আপোনালোকৰ সেন্ড কৰি দিব সো সেই পাছৱৰ্ডটো ইয়াত বহুৱাই কৰি দিব আৰু ওপৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহুৱাই কৰি দিব সো তাৰ পিছত আপোনালোকে যেটো ক্যাপচা কোড আছে ক্যাপচা কোডটো বহুৱাই কৰি সাইন ইনত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে সাইন ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে সাইন ইনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ওপৰত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহুৱাই কৰি দিব সো তাৰ পিছত যেটো আপোনালোকে SMS ৰ থ্ৰু দি যেটো পাছৱৰ্ড সেন্ড কৰিছিল সেই অল পাছৱৰ্ডটো জেগাত আপোনালোকে বহুৱাই কৰি দিব সো তাৰ পিছত নিউ পাছৱৰ্ডৰ জেগাত আপোনালোকে এটা নিউ পাছৱৰ্ড এটা ক্ৰিয়েট কৰি দিব যেনেকৈ আপোনালোকৰ নামৰ প্ৰথমটো আখৰ কেপিটেল সো তাৰ পিছত এডৰেটটো বা হেশটেগ দিব বা তাৰ পিছত 123xyz আপোনালোকে বহুৱাই কৰি দিব সো তাৰ পিছতে আপোনালোকৰ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে সিকিউৰিটি কোৱেশ্চন 1 বুলি আহিছে মই এটা সিলেক্ট কৰি লৈছো সো তাৰ পিছতে এনসাৰটো বহুৱাই কৰি দিব তাৰ পিছতে সিকিউৰিটি কোৱেশ্চন 2 বুলি আহিছে সো এনেকৈ আপোনালোকে এটা সিলেক্ট কৰি পেলাই এনসাৰসমূহ বহুৱাই কৰি সেভ এণ্ড নেক্সটত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন উইন্ডো খোল খাব বা নতুন এটা ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা অপচন আহিব আপোনালোকৰ সন্মুখত এটা সাকসেস বুলি অপচনটো আহি গৈছে সো তাৰ লগতে ওকে বুলি যেটো অপচন আহিছে আপোনালোকে ওকে বটনত ক্লিক কৰি দিব সো আপোনালোকে ওকে বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব হেল্ল কেণ্ডিডেট বুলি আহি গৈছে পুনৰ সো তাৰ পিছত ৰেজিষ্ট্ৰেচন নাম্বাৰৰ জেগাত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহুৱাই কৰি দিব সো তাৰ পিছতে পাছৱৰ্ডটো বহুৱাই কৰি দিব সো তাৰ পিছত ক্যাপচা কোডটো বহুৱাই কৰি আপোনালোকে লগইনত ক্লিক কৰি দিব সো फ्रेंड्स আপোনালোকে লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো এটা আপোনালোকৰ এডিশনাল ডিটেইলছ বুলি আহিছে এটা কেটেগৰি সিলেক্ট কৰি ল'ব আপোনালোকে সো তাৰ পিছত ভেৰিফাই কেটেগৰি ভেৰিফাই কৰি ল'ব তাৰ পিছত আপোনালোকৰ নেশনালিটি সিলেক্ট কৰি ল'ব সো তাৰ পিছত আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব এইসমূহ বহুৱাই কৰি আপোনালোকে অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ ভিজিবল আইডেন্টিফিকেশন মাৰ্ক বুলি বিচৰা হৈছে যদি আপোনালোকৰ কোনো ধৰণৰ ফেচত দাগ আছে বা মল আছে এইসমূহ বহুৱাই কৰি ল'ব সো তাৰ পিছত এটা দিয়া হৈছে যে আপোনালোকৰ 5 নম্বৰতে আৰ ইউ পাৰসন উইথ বেঞ্চমাৰ্ক ডিসেবিলিটি PWD হয়নে যদি আপোনালোকে হয় ইয়েস দি দিব যদি নহয় ইয়াতে নো দি দিব সো তাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছটো দিয়া হৈছে ইয়াতে আপোনালোকৰ সিটি ভিলেজ তাৰ পিছত PO পোষ্ট অফিচ PS পুলিশ ষ্টেচন তাৰ পিছত আপোনালোকৰ পিন কোড ইত্যাদি বহুৱাই কৰি দিব সো তাৰ পিছত ষ্টেটটো সিলেক্ট কৰি ল'ব ডিস্ট্ৰিক্টটো সিলেক্ট কৰি ল'ব তাৰ পিছত পিন কোডটো ইয়াতে বহুৱাই কৰি দিব তাৰ পিছত আপোনালোকৰ প্ৰেজেন্ট এড্ৰেছ সেম এজ পাৰ্মানেন্ট এড্ৰেছ সো আপোনালোকৰ প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ যদি একে হয় আপোনালোকে ইয়াতে ইয়েস দি দিব সো তাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো আপোনালোকে পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছটো বহুৱাই কৰি হোৱাৰ পিছত অলপ তলৰ ফালে আপোনালোকে মন কৰিব যে ৰাইট সাইডত সেভ এণ্ড নেক্সট বুলি এটা অপচন আছে সো আপোনালোকে সেভ এণ্ড নেক্সট বটনত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে সেভ এণ্ড নেক্সট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন উইন্ডো খোল খাব বা নতুন ইন্টাৰফেস আপোনালোকৰ সন্মুখত দেখা দিব সো এটা আপোনালোকৰ সাকসেসফুল অপচন এটা আহিছে তাৰ পিছত ওকে যেটো বটম আছে আপোনালোকৰ ওকে বটমত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে ওকে বটমত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত পুনৰ এটা নতুন ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ
OTR তথা ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনটো ইয়াতে ডিক্লেৰেশ্যনটো আহি গৈছে আপোনালোকৰ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনৰ সো আপোনালোকে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন ডিক্লেৰেশ্যনটো আপোনালোকে ইয়াতে টিক মাৰ্ক দি কৰি দিব সো তাৰ পিছতে আপোনালোকৰ ইয়াতে তাৰপিছত আপোনালোকে এটা যে তলত চাব যে আপোনালোকে ডিক্লেয়াৰ বুলি এটা অপচন আছে তাতে ক্লিক কৰি দিব সো তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সাকসেসফুলি তাৰপিছত ওকে বটনত আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে ওকে বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ একাউণ্টটো খোল খাই যাব সো তাৰ পিছতে ইয়াতে আপোনালোকৰ ৰিজাল্ট বা এডমিট কাৰ্ড ইত্যাদি আছে সো তাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব ইয়াতে এনেকুৱা অপচনখিনি আহিব সো ইয়াতে আপোনালোকৰ CHSL তথা কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেলৰ ইয়াতে আপোনালোকৰ এপ্লাই যেটো অপচন আছে সো আপোনালোকে এপ্লাই বটনত ক্লিক কৰি দিব So friends, ইমানতে মোৰ SSC ফালৰ পৰা যে OTR তথা ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সো মোৰ সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ গৈছে আপোনালোকে এনেদৰে আপোনালোকে ভিডিওটো চাই কৰি আপোনালোকে OTRটো কৰি ল'বলৈ পাৰিব অতি সহজতে সো আপোনালোকে বৰ্তমানে SSC পদত যিকোনো পদত এপ্লাই কৰিবৰ কাৰণে সৰ্বপ্ৰথমে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন তথা OTR কৰিব লাগিব সো আপোনালোকে OTR কৰাৰ পিছত আপোনালোকে এনেধৰণে আপোনালোকৰ পেজটো খোল খাব সো তাৰ পিছত আপোনালোকে ইয়াতে মই CHSL তথা কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেল এক্সামিনেশ্যন 2024 এপ্লাই কৰিব বিচাৰো হে মই এপ্লাই বটনত ক্লিক কৰিছো সো হে এপ্লাই বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে ফিল ফৰ্ম বুলি অপচন আহিব সো আপোনালোকে হে ফিল ফৰ্মত আপোনালোকে ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব সো বন্ধুসকল ইয়াতে মই কম্বাইন পুনৰবাৰ কওঁ যে কম্বাইন হায়াৰ সেকেন্ডাৰী লেভেল এক্সামিনেশ্যন 2024 বাবে হে প্ৰথমত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এনেদৰে এপ্লাই বটনত ক্লিক কৰিব তাৰ পিছত আপোনালোকে ফিল ফৰ্মত ক্লিক কৰিব সো আপোনালোকে ফিল ফৰ্মত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো फ्रेंड्स আপোনালোকে ফিল ফৰ্মত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে পাৰ্সোনাল ডিটেইলছ সমূহ আহি যাব সো আপোনালোকৰ নিজৰ নামটো সো তাৰ পিছতে ফাদাৰ্স নেম মাদাৰ্স নেম ইত্যাদি আপোনালোকৰ কিছু সংখ্যক যেটো আপোনালোকে OTR কোডে যিখিনি আপোনালোকে তাতে এড্ৰেছ দিছিল ইত্যাদি আপোনালোকে ডকুমেন্ট সমূহ দিছিল বাট নিজৰ ইনফৰমেশন সমূহ দিছিল সেই ইনফৰমেশন সমূহ A to Z এটা আপোনালোকৰ আহি কৰি যাব সো তাৰ পিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব সো আপোনালোকে এইসমূহ চাই কৰি ল'ব নিজৰ মোবাইল নাম্বাৰ ইমেইল ইত্যাদি আহি কৰি যাব সো তাৰ পিছতে নেক্সট বটনত আপোনালোকে ক্লিক কৰি দিব সো তাৰ পিছত নেক্সট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো ইয়াতে আপোনালোকৰ নেক্সট বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে ওকে সাকসেস বুলি আহিছে আৰু ওকে বটন এটা অপচন পাব আপোনালোকে সেই ওকে যেটো বটন থাকিব বা এটা অপচন থাকিব সেই ওকে অপচনত ক্লিক কৰাৰ লগে লগে পুনৰ এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ এডুকেশ্যন ডিটেইলছ সমূহ আহিব সো ইয়াতে আপোনালোকৰ হাইয়েষ্ট এক্সামিনেশ্যন কোৱালিফিকেশ্যন আপোনালোকে সিলেক্ট কৰি ল'ব সো তাৰ পিছতে আপোনালোকে হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন সিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকৰ ডিটেইলছ অফ কোৱালিফাইং এডুকেশ্যন কোৱালিফিকেশ্যন অৰ্থাৎ আপোনালোকে যেটো এক্সামিনেশ্যন ইয়াতে দিবলৈ যাব বা আপোনালোকে যেটো পদৰ বাবে এপ্লাই কৰি আছে সেই পদটোৰ বাবে আপোনালোকৰ কোৱালিফাইং এডুকেশ্যন কোৱালিফিকেশ্যনটো হৈছে আপোনালোকৰ 12 পাছ সো আপোনালোকে 12 পাছটো সিলেক্ট কৰি ল'ব সো তাৰ পিছতে আপোনালোকৰ EQ ষ্টেটাছ অৰ্থাৎ আপোনালোকৰ EQ অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যন ষ্টেটাছ আপোনালোকে এপিয়াৰ বা পাস্ট সো মই পাস্ট আছো সো এটা আপোনালোকে পাস্টটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকৰ পাছিং ইয়াৰটো সিলেক্ট কৰি ল'ব সো আপোনালোকে পাছিং ইয়াৰটো সিলেক্ট কৰাৰ পিছত অলপ তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিব সো फ्रेंड्स আপোনালোকে এইসমূহ বহাই কৰি দিয়াৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব তলৰ ফালে স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ ষ্টেটটো সিলেক্ট কৰিব তাৰ পিছত আপোনাৰ নেম অফ বোৰ্ড বা ইউনিভাৰ্চিটি দিয়া হৈছে আপোনালোকে বোৰ্ডটো সিলেক্ট কৰি ল'ব মোৰ ইয়াতে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিল গুৱাহাটী বোৰ্ড হয় সো আপোনালোকৰ যেটো বোৰ্ড হয় সিলেক্ট কৰি ল'ব তাৰ পিছত ৰোল নাম্বাৰটো বহাই কৰি দিব ৰোল নাম্বাৰটো বহাই কৰি দিয়াৰ পিছত পাৰ্চেন্টেজটো বহাই কৰি দিব তাৰ পিছত আপোনালোকে যেটো ৰাইট সাইডত 7x বুলি অপচন আছে আপোনালোকে সেই 7x বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব এটা সাকসেস আৰু ওকে বুলি এটা অপচন আহিব আপোনালোকে সেই ওকে বটনত ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব আপোনালোকৰ সন্মুখত এটা এডিশনাল ইনফৰমেশন মান বুলি দিয়া হৈছে ইয়াতে এক সাৰ্ভিসম্যান যদি আপোনালোকে হয় ইয়েস দিব নহলে নো দিব তাৰ পিছত আপোনাৰ এজ ইলেক্ট্ৰিচিয়ান লাগে নেকি যদি আপোনালোকৰ এজ ইলেক্ট্ৰিচিয়ান লাগে তেন্তে আপোনালোকে এটা ইয়েস দিব মোৰ নো হয় গতে নো দিছো সো এনেকৈ এইসমূহ বহাই কৰি দিয়াৰ পিছত আপোনালোকে ৰাইট সাইডত পুনৰবাৰ 7x বটন আপোনালোকে ক্লিক কৰি দিব সো পুনৰবাৰ আপোনালোকে সেভ এণ্ড নেক্সট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন ইন্টাৰফেস ওপেন হ'ব সো আপোনালোকে 7x বটনত ক্লিক কৰাৰ লগে লগে এনেকৈ এটা আপোনালোকৰ সন্মুখত ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ এডিশনাল ইনফৰমেশন 2 বুলি দিয়া হৈছে ইয়াতে আপোনালোকৰ প্ৰেফাৰেন্স অফ এক্সামিনেশ্যন সেন্টাৰ সো এটা আপোনালোকৰ এক্সামিনেশ্যন সমূহ কোড দিব ইয়াতে সিলেক্ট কৰিবৰ কাৰণে আপোনালোকৰ তথা চুজ কৰিবৰ কাৰণে আপোনালোকৰ কিছুমান অপচন আহিব প্ৰেফাৰেন্স 1 প্ৰেফাৰেন্স 2 প্ৰেফাৰেন্স 3 বুলি এনেকৈ সো আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকে কোড গৈ মেলি আপোনালোকে সেই এক্সামিনেশ্যন সমূহ দিব বিচাৰে এটা সিলেক্ট কৰি ল'ব সো তাৰ পিছতে আপোনালোকৰ মিডিয়াম ফৰ এক্সামিনেশ্যন
কম্পিউটাৰ বেস্ট এক্সামিনেশ্যন CBE তথা আপোনালোকে CBE তথা কম্পিউটাৰ বেস্ট এক্সামিনেশ্যনটো আপুনি কোনটো ভাষাত দিব বিচাৰে সো সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি ভেৰিফাই কৰি ল'ব এইসমূহ কৰাৰ পিছত অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰিব সো এটা আপোনালোকে স্ক্ৰল ডাউন কৰাৰ পিছত এইসমূহ সিলেক্ট কৰি আপোনালোকে সেভ নেক্সট বটনত ক্লিক কৰি দিব So friends, ইয়াতে আপোনালোকৰ 28 নম্বৰ এটা অপচন দিয়া হৈছে যদিহে আপোনালোকে DEO তথা ডাটা এন্ট্ৰি অপাৰেটৰ পোষ্টত এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকৰ ক্লাছ 12ত সায়েন্স থাকিব লাগিব যদিহে আপোনালোকৰ ক্লাছ 12ত সায়েন্স আছিল তেন্তে আপোনালোকে ডাটা এন্ট্ৰি অপাৰেটৰ পোষ্টত এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকৰ সায়েন্স নাছিল তেন্তে আপোনালোকে ইয়াতে নো দিব সো তাৰ পিছত সেভ এণ্ড নেক্সটত আপোনালোকে ক্লিক কৰি দিব সো বন্ধুসকল আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন ইন্টাৰফেস ওপেন হ'ব So বন্ধুসকল save and next বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো বন্ধুসকল আমি পুৰণি যেটো ওয়েবসাইট ssc.nic.in তাত আমি এপ্লাই কৰাৰ সময়ত নিজৰ ফটোখন আপলোড দিব লগা হৈছিল কিন্তু বন্ধুসকল বৰ্তমানে ssc.gov.in যেটো নতুন ওয়েবসাইট হয় সো এই ওয়েবসাইটত আপোনালোকে ssc যিকোনো পদত এপ্লাই কৰিবৰ কাৰণে লাইভ ফটো আপোনালোকে আপলোড দিব লাগিব সো বন্ধুসকল আপোনালোকে লাইভ ফটো আপলোড দিবৰ কাৰণে আপোনালোকে নিজৰ মোবাইলত এই ডিভাইসটো এক্টিভ কৰিবৰ কাৰণে যেটো স্ক্যানাৰ এটা বাৰকোড দেখুৱা হৈছে আপোনালোকে এই বাৰকোডত আপুনি স্ক্যানাৰটো আপোনালোকে অন কৰি পেলাই এটা স্ক্যান কৰি পেলাই আপুনি প্লে ষ্ট'ৰ লৈকে যেটো SSC যেটো আমাৰ এপ হয় সেই এপটো ডাউনলোড দি কৰি আপোনালোকে নিজৰ মোবাইলত থৈ লাইভ ফটোখন আপলোড দিব পাৰিব অন্যথা যদি আপোনালোকে যিকোনো ল্যাপটপত বা নিজৰ ল্যাপটপত আপোনালোকে এই ফৰ্মখন আপুনি ফিল আপ কৰিবলৈ গৈ আছে তেন্তে আপোনালোকে ইয়াতে যেটো ক্যাপচাৰ লাইভ ফটো বুলি অপচন আছে সেই ক্যাপচাৰ লাইভ ফটোত আপুনি ক্লিক কৰিব আৰু আপোনালোকে সেই ক্যাপচাৰ লাইভ ফটোত ক্লিক কৰি পেলাই নিজৰ ল্যাপটপৰ যেটো ফ্ৰন্ট কেমেৰা হয় আপোনালোকে কেমেৰা থৈ দি আপোনালোকে নিজৰ ফটোখন আপলোড দিবলৈ পাৰিব সো বন্ধুসকল যদি আপোনালোকে নিজৰ ল্যাপটপৰ কেমেৰা নাই বা আপোনালোকে ডেস্কটপত বা এটা পিচিত আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি আছে তেন্তে আপোনালোকে বাৰকোড দিয়া হৈছে এই বাৰকোডত স্ক্যান কৰিবলৈ যেটো SSC এপ হয় সেই SSC এপটো ডাউনলোড দি মেলি আপোনালোকে নিজৰ ফটোখন ইয়াতে লাইভ ফটোখন ইয়াতে আপোনালোকে আপলোড দিবলৈ পাৰিব সো আপোনালোকে যদিহে ল্যাপটপত পুনৰবাৰ কৈছে যদি আপোনালোকে ল্যাপটপত আপোনালোকে ফৰ্মখন ফিল আপ কৰি আছে তেন্তে ক্যাপচাৰ লাইভ ফটোত ক্লিক কৰিব সো তাৰ পিছত আপোনালোকে নিজৰ ল্যাপটপৰ কেমেৰা থৈ দি আপোনালোকে নিজৰ ফটোখন আপলোড দিব সো তাৰ পিছত নিজৰ ফটোখন আপলোড দিয়াৰ পিছত এনেকৈ ক্যাপচাৰ ইন লাইভ ফটোত ক্লিক কৰাৰ পিছত নিজৰ ফটোখন আপলোড দিয়াৰ পিছত তাৰ পিছত তলৰ ফালে স্ক্ৰল ডাউন কৰিব অলপ তলৰ ফালে স্ক্ৰল ডাউন কৰি যেটো সিগনেচাৰ বুলি অপচন আছে আপোনালোকে এই নিজৰ সিগনেচাৰটো ইয়াতে আপলোড দি কৰি ল'ব সো আপোনালোকে সিগনেচাৰটো আপলোড দিয়াৰ পিছত সেভ এণ্ড নেক্সট বটনত আপোনালোকে ক্লিক কৰি দিব সো আমি সেভ এণ্ড নেক্সট বটনত ক্লিক কৰাৰ পিছত এনেকুৱা এটা অপচন আহিব সাকসেস তাৰ পিছত ওকে যেটো অপচন আহিব তাতে আপোনালোকে ক্লিক কৰি দিব সো আপোনালোকে ওকে বটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব প্ৰিভিউ ফৰ্ম বুলি সো আপোনালোকে নিজৰ নামসমূহ ইয়াতে সকলো ডিটেইলছসমূহ আহি যাব আপোনালোকে চেক কৰি ল'ব সো তাৰ পিছত সেভ এণ্ড নেক্সট বটনত ক্লিক কৰি দিব এটা ফটো আৰু সিগনেচাৰসমূহ আহি যাব এইসমূহ চাই কৰি আপোনালোকে সেভ এণ্ড নেক্সট যেটো বটন থাকে আপোনালোকৰ সেভ এণ্ড নেক্সট বটনত ক্লিক কৰি দিব সো তাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব ইয়াতে আপোনালোকৰ সো फ्रेंड्स আপোনালোকে ডিক্লেৰেচন যিসমূহ ইয়াতে দিয়া হৈছে কন্ডিশনসমূহ আপোনালোকে চাই কৰি ল'ব এবাৰ পঢ়ি মেলি চাই কৰি ল'ব সো তাৰ পিছত আই এগ্ৰি বুলি যেটো টিক চিন আছে তাতে আপুনি টিক চিনটো বহাই কৰি ল'ব সো তাৰ পিছত ক্যাপচা যেটো আছে ইয়াতে ক্যাপচা কোডটো বহাই কৰি সেভ এণ্ড নেক্সট বটন যেটো আছে ৰাইট সাইডত সো আপোনালোকে সেভ এণ্ড নেক্সট বটনত আপোনালোকে ক্লিক কৰি দিব সো তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এটা নতুন ইন্টাৰফেস ওপেন হ'ব So friends আপোনালোকে save and next বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস ওপেন হ'ব সো বন্ধুসকল ফাইনালি মোৰ যিখন CHSL তথা কম্বাইন্ড হায়াৰ সেকেন্ডাৰী লেভেলৰ যিখন মোৰ এপ্লিকেশন ফৰ্ম আছিল এপ্লাই ফৰ্ম আছিল সেইখন মোৰ ফাইনালি এপ্লাই কৰা হৈ গৈছে সো বন্ধুসকল ইয়াতে মোৰ পেমেন্ট অপচনটো অহা নাই কাৰণ আপোনালোকে যিখন নোটিস বা এডভাৰটাইজমেন্ট আছিল তাতে উল্লেখ কৰিছিল যে SC ST আৰু এক্স সাৰ্ভিসমেন বা ওমেন ক্যান্ডিডেট জলে আপোনালোকৰ কি এপ্লিকেশন ফি সময়তে ৰেহাই দিয়া হৈছিল সো তাৰ বাবে ইয়াতে মোৰ যেটো পেমেন্ট বুলি অপচনটো নাই অহা যদি আপোনালোকে আদাৰ্স ক্যান্ডিডেট হয় তেন্তে আপোনালোকে ইয়াতে পেমেন্ট বুলি এটা অপচন আহিব সো আপোনালোকে সেই পেমেন্ট বটনত ক্লিক কৰি পেলাই আপুনি পেমেন্ট কৰি ল'ব 100 টকা এটা সো এপ্লিকেশন ফি আছিল 100 रुपीस উঠা 100 টকা আছিল সো মোৰ ইয়াতে পেমেন্ট যেটো অপচন আছে এই পেমেন্ট অপচনটো নাই অহা সো তাৰ পিছতে ইয়াতে মোৰ যিখন এপ্লাই কৰা যিখন ফৰ্ম হয় নিজৰ সেই এপ্লাই কৰা ফৰ্মখন প্ৰিন্ট কৰিবৰ কাৰণে বা PDF ফৰ্মেটত সেভ কৰিবৰ কাৰণে আপোনালোকে কি কৰিব প্ৰিন্ট যেটো এপ্লিকেশন বুলি অপচন আছে আপোনালোকে সেই প্ৰিন্ট এপ্লিকেশন যেটো অপচন তাতে ক্লিক কৰি দিব তাৰ পিছত আপোনালোকৰ যেটো PDF ফৰ্মেটত বা আপোনালোকে যিখন এপ্লাই কৰা ৰিসিপ্ট এখন প্ৰিন্ট কৰিবলৈ পাৰিব সো বন্ধুসকল এইখিনিতে কৈ যে আপোনালোকে যিকোনো পদত এপ্লাই কৰাৰ আগতে যিখন অফিচিয়েল নোটিফিকেশন হয় সেইখন নিজেবাৰ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব সো বন্ধুসকল ভিডিওটো ডেসক্ৰিপচনলৈ যাব ভিডিওটো ডেসক্ৰিপচন এটা অফিচিয়েল ওয়েবসাইট বুলি লিংক পাব সেই অফিচিয়েল ওয়েবসাইটলৈ গৈ আপোনালোকে যিখন অফিচিয়েল নোটিফিকেশন হয় সেইখন নিজেবাৰ ভালকৈ পঢ়ি মেলি চাই কৰি ল'ব আৰু বন্ধুসকল যদি আপোনালোকে পদসমূহৰ বাবে অৰ্হতা আছে বা যদি আপোনালোকে পদসমূহ এপ্লাই কৰিব বিচাৰে আপোনালোকে আপোনাৰ যোগ্যতা আছে তেন্তে আপোনালোকে তাত গৈ মেলি আপোনালোকে
OTR কৰি ল'ব আপোনালোকে ইয়াত মই দেখুৱাৰ ধৰণে আপোনালোকে OTR কৰি পেলাই আপোনালোকে CHSL তথা কম্বাইন হায়াৰ সেকেন্ডাৰী লেভেলৰ যেটো এক্সামিনেশনৰ বাবে এটা মুকলি কৰি দিয়া হৈছে প্ৰায় পদসমূহৰ বাবে এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে ভিডিওটো চাই কৰি আপোনালোকে এপ্লাই কৰিবলৈ পাৰিব সো বন্ধুসকল আজি ভিডিওটো ইমানতে আছিল যদি ভিডিও চাই ভাল লাগিল তেন্তে প্লিজ লাইক এটা কৰি দিব ভিডিওটো যিমান পাৰে আপোনালোকে বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব আৰু এইখিনিতে কওঁ যে আপোনালোকে যদিহে প্ৰথমবাৰ আমাৰ এই চেনেলটিলৈ ভিজিট কৰিছে তেন্তে প্লিজ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব লগত থকা যদি বেল আইকন হেতু ক্লিক কৰি ৰাখিব যেতিয়া আমি এনে ধৰণৰ চাকৰি ৰিলেটেড ভিডিওসমূহ আপলোড দিওঁ সো সেই ভিডিওসমূহ যাতে আপোনালোকে পোনপ্ৰথমে পাব পাৰে